পথাৰত আহিলোঁ ডিব্ৰুগড় আউটডোৰ ষ্টেডিয়াম আৰু ক্ৰিকেট বিচিপিএল এগেইনষ্টত খেলিলোঁ, ভাল লাগিল। আৰু ইয়াতে ক্ৰিকেটিং এনভাইৰমেণ্ট এটা, স্পৰ্টছ প্লেয়িং এনভাইৰমেণ্ট এটা ডেভেলপ হৈছে আৰু মই ভাবোঁ যে ভৱিষ্যতে দিনত অসমৰ বাবে আমি ক্ৰীড়া জগতখনক অধিক চহকী কৰাৰ বাবে আৰু উঠি অহা প্ৰজন্মক খেলৰ প্ৰতিভা বিকাশ কৰাৰ বাবে এনেধৰণৰ গ্ৰাউণ্ডবিলাকে উল্লেখযোগ্য ভূমিকা পালন কৰিব। আজি অসমক যেনেধৰণে আমি সকলোৱে গুৱাহাটীক স্পৰ্টছ কেপিটেল হিচাপে গঢ় দিব বিচাৰিছোঁ ভাৰতবৰ্ষৰ ভূমিত, গতিকে সেই লক্ষ্যৰে আজি অসমৰ বিভিন্ন জিলাত বৰ্তমান চৰকাৰেও স্পৰ্টছৰ বাবে আন্তঃগাঁথনি, ষ্টেডিয়াম, বিভিন্ন ধৰণৰ সা সুবিধাবিলাক প্ৰদান কৰিছে। গতিকে আৰু খেলুৱৈসকলো জিলিকি উঠিছে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় মঞ্চত আৰু ভাৰতবৰ্ষলৈ সুনাম কঢ়িয়াই আনিছে অসমৰ খেলুৱৈ। গতিকে সেইবাবে মই আশাবাদী যে এই আউটডোৰ ষ্টেডিয়ামে ভৱিষ্যতৰ দিনত এই গোটেই বৃহত্তৰ অঞ্চলটোত উল্লেখযোগ্য অৱদান আগবঢ়াব আৰু খেলুৱৈসকলক মনোবল দিব। আৰু আপোনালোক সাংবাদিক বন্ধুসকল, আপোনালোকে আহি পেলাই খেল উপভোগ কৰাৰ বাবে মই ধন্যবাদ জনাইছোঁ, কাৰণ আপোনালোকৰ যোগেদি প্ৰচাৰ প্ৰসাৰ সম্ভৱ কৰি তুলিব লাগিব আৰু খেলৰ প্ৰতি যাতে অনুৰাগ বৃদ্ধি হয় তাৰ বাবে অসমৰ জনগণৰ প্ৰতি আপোনালোকেও বিশেষভাৱে বাতৰি যোগান ধৰিব লাগিব আৰু সকলোকে আহ্বান জনাব লাগিব। গতিকে মই আজি ৰঙালী বিহুৰ দিনাখন মই খেল খেলিবলৈ এইকাৰণে আহিলোঁ যাতে উঠি অহা প্ৰজন্মই আমাক দেখি যাতে খেলপথাৰলৈ ওলাই আহে আৰু মাতৃ পিতৃসকলো, শিক্ষক শিক্ষয়িত্ৰীসকলো, ছাত্ৰ ছাত্ৰীসকলক খেলৰ প্ৰতি আগ্ৰহীল হ'বৰ বাবে তেখেতসকলক অনুপ্ৰেৰণা আৰু উৎসাহ যোগান ধৰে। পথাৰত আহিলোঁ ডিব্ৰুগড় আউটডোৰ ষ্টেডিয়াম আৰু ক্ৰিকেট বিচিপিএল এগেইনষ্টত খেলিলোঁ, ভাল লাগিল। আৰু ইয়াতে ক্ৰিকেটিং এনভাইৰমেণ্ট এটা, স্পৰ্টছ প্লেয়িং এনভাইৰমেণ্ট এটা ডেভেলপ হৈছে আৰু মই ভাবোঁ যে ভৱিষ্যতে দিনত অসমৰ বাবে আমি ক্ৰীড়া জগতখনক অধিক চহকী কৰাৰ বাবে আৰু উঠি অহা প্ৰজন্মক খেলৰ প্ৰতিভা বিকাশ কৰাৰ বাবে এনেধৰণৰ গ্ৰাউণ্ডবিলাকে উল্লেখযোগ্য ভূমিকা পালন কৰিব। আজি অসমক যেনেধৰণে আমি সকলোৱে গুৱাহাটীক স্পৰ্টছ কেপিটেল হিচাপে গঢ় দিব বিচাৰিছোঁ ভাৰতবৰ্ষৰ ভূমিত, গতিকে সেই লক্ষ্যৰে আজি অসমৰ বিভিন্ন জিলাত বৰ্তমান চৰকাৰেও স্পৰ্টছৰ বাবে আন্তঃগাঁথনি, ষ্টেডিয়াম, বিভিন্ন ধৰণৰ সা সুবিধাবিলাক প্ৰদান কৰিছে। গতিকে আৰু খেলুৱৈসকলো জিলিকি উঠিছে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় মঞ্চত আৰু ভাৰতবৰ্ষলৈ সুনাম কঢ়িয়াই আনিছে অসমৰ খেলুৱৈ। গতিকে সেইবাবে মই আশাবাদী যে এই আউটডোৰ ষ্টেডিয়ামে ভৱিষ্যতৰ দিনত এই গোটেই বৃহত্তৰ অঞ্চলটোত উল্লেখযোগ্য অৱদান আগবঢ়াব আৰু খেলুৱৈসকলক মনোবল দিব। আৰু আপোনালোক সাংবাদিক বন্ধুসকল, আপোনালোকে আহি পেলাই খেল উপভোগ কৰাৰ বাবে মই ধন্যবাদ জনাইছোঁ, কাৰণ আপোনালোকৰ যোগেদি প্ৰচাৰ প্ৰসাৰ সম্ভৱ কৰি তুলিব লাগিব আৰু খেলৰ প্ৰতি যাতে অনুৰাগ বৃদ্ধি হয় তাৰ বাবে অসমৰ জনগণৰ প্ৰতি আপোনালোকেও বিশেষভাৱে বাতৰি যোগান ধৰিব লাগিব আৰু সকলোকে আহ্বান জনাব লাগিব। গতিকে মই আজি ৰঙালী বিহুৰ দিনাখন মই খেল খেলিবলৈ এইকাৰণে আহিলোঁ যাতে উঠি অহা প্ৰজন্মই আমাক দেখি যাতে খেলপথাৰলৈ ওলাই আহে আৰু মাতৃ পিতৃসকলো, শিক্ষক শিক্ষয়িত্ৰীসকলো, ছাত্ৰ ছাত্ৰীসকলক খেলৰ প্ৰতি আগ্ৰহীল হ'বৰ বাবে তেখেতসকলক অনুপ্ৰেৰণা আৰু উৎসাহ যোগান ধৰে।